Krupta, Namaskar, Bondhukal, Ami Asu Etia, Ami Asu Noy Goisu Bondhu. Namaskar, Bondhukal, Krupta, Ami Etia, Thaku Tai Academy Hoy, Guwahati Goisu Eta Tai Institute Onusan Kori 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 Amar Logor Ase, Dipenhati Bua, Aru Taketur Logor Amar Student Tai Academy Hoy, Amu Ami Chadjogan Goisu, Aru গোটে জার্নিটো আপোনাক দেখাই যাম আৰু আমি অনুষ্ঠান কি হ'ব তাকো চাবলৈ পাব গতিকে কেনেকৈ ন হ'ব আৰু জার্নিটো আৰু গোটে সকলোকে আমাৰ ভিডিঅ' চাব লগতে ষ্টুডেণ্টক আমি সুধিম যে ফাৰ্ষ্ট টাইম আপোনাক কোনোবা ট্ৰেইনত উঠিছে নেকি ফাৰ্ষ্ট টাইম ট্ৰেইনত উঠিছে পুনম আৰু পুনমল আৰু কোন আছে দশী মহন গুৱাহাটী পৰা কোন গৈছে গুৱাহাটী গৈছা
বেকিনি ফালে মন গলে নেক্সট বলন বজে না বৰগাঁও বৰখালী সম্প্ৰীতি গুৱাহাটী আৰু আমি ট্ৰিপটো বেৰি লৈছিলোঁ হবিৰ হ'লেও অলপ নামিলোঁ জাষ্ট অকণমান এশ মিনিটৰ খোজ কাঢ়ি গৈছোঁ আমাৰ বাহিৰ হ'ল বেছি যোগালী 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 অৱস্থা কেনেকুৱা অৱস্থা আৰু ডাম্পাৰ খবৰ কেনেকুৱা মোৰ বতৰ ডাৱৰীয়া ডাৱৰীয়া আৰু বন্দনা বৰষুণ ধন্যবাদ তোমালোকৰ কাৰণে এইটো বিল্ডিংটো বনাই আছো কোনটো ৰুম লাগিব তোমালোকক কৈ দিয়া পটাপট এতিয়া মানে সেইটো প্ৰথম সেই মানুহ চিটাৰ কাৰণে সেইটো বন্ধনৰ কাৰণে একেবাৰে ওপৰটো মই ল'ম না তাৰপিছত দুলিৰ কাৰণে কোনে লাগিব মাজৰ মানে এই যিটো বেছি মানে ধুনীয়াটো বুলি ঠিক আছে আৰু আমাৰ বিচিকাৰ কাৰণে এনেকৈ আমি হাঁহি ধেমালি ফুৰি কৰি আহি পালোহি আমাৰ নিজৰ স্থান আৰু য'ত প্ৰগ্ৰেম কৰিব লাগে আৰু প্ৰগ্ৰেম কৰা স্থানলৈ আমি দুভাগ হৈ গ'লোঁ আমি অলপ পিছ পৰিলোঁ আগৰখিনি গৈ যাছ অকণমান আগতে পালেহি আমাৰ নিতুল নিতুল দে পালোহি আৰু এতিয়া আমি জলপান খাবলৈ গৈছোঁ আমাৰ ছোৱালীজনী ভোকৰ অৱস্থা নাই বলা যোৱা একৈশত কৰিছিলোঁ আৰু অনাগত দিনত আমি চৌবিশত যেতিয়া শদিয়াত পাতিম আমি আমি আজি দিনটো শেষ হ'ল আৰু আমি যাকে ব্লকটো ইয়াতে শেষ কৰিম এতিয়া আমি ভাত খাবৰ কাৰণে হোটেলৰ বাহিৰত এখন লজত ভাত অৰ্ডাৰ দিব কাৰিলোঁ এডভান্স দিব ক'লে মাত্ৰ 30 টকা দিলোঁ আৰু বিশালত সোমালোঁ আৰু বহুত কিবা কিবি কাপোৰ কানি কিনি দিলোঁ এই কিবা কিবি খোৱালোঁ চানা দানা খোৱালোঁ পেট ভৰাই দিছোঁ ফটোখিনি এড কৰি দিম আৰু আপোনালোকে চাই ভিডিঅ' কেনেকুৱা পালে কমেণ্টত জনাব আমাৰ নাচটো কিছু কপিৰাইটৰ কাৰণে কিছুমান গান আপোনাৰ ভিডিঅ' দিব নোৱাৰিলোঁ গতিকে নেক্সট ভিডিঅ' চাই থাকক মজা লৈ থাকক চেঙাখম হলত চেনেল যদি সাবস্ক্রাইব কৰে এতিয়া তেনেহ'লে কি কৰি দিব সাবস্ক্রাইব কৰি দিব কিবা এটা খোৱালে কৰি দিব লগ আ আমাৰ কথা মানে কিবা এটা খোৱাব বাই বাই এতিয়া আমি চেনেলখন চেনেলৰ সমূহ ভিডিঅ' আমাৰ যি চাই আছে এই হতীৰ্থ কৰে এতিয়া আমাক চেনেল চেনেলখন চেনেলটো সাবস্ক্রাইব কৰি লওক আমাৰ একাডেমি ছাত্ৰ ছাত্ৰী হয় কোৱা আপুনি যদি মোক কৰি কালি নবহাই মই কল হ'ল মোকে নাথাকে
হাঁহি ধেমালি আমাৰ অনুষ্ঠান শেষ হ'ল, লাহে ঘৰলৈ যাবলৈ সাজু হ'লোঁ। ট্ৰেইনত উঠিলোঁ, ট্ৰেইনৰ ৰিজাৰ্ভেশ্যন, ট্ৰেইনেৰে লাহে লাহে ঘৰ আহি পালোহি। আৰু যাত্ৰাৰ ভালদৰে শেষ হ'ল। গোটেই অনুষ্ঠানটো কেনেকুৱা লাগিলে কমেণ্ট কৰি নিশ্চয় জনাবলৈ নাপাহৰিব। ধন্যবাদ, ৰং বাই ৱান।